যাও তোমাকে ৰাখিছো মোৰ হিয়াৰ মৰমবোৰ কৰি যাও তোমালে হাসিছো মনে মনে ভাবো তোমাৰে কথা তুমি জানো নুবুজা মোৰ চকুৰে ভাষা হয়নে সপোনে তুমি আছা ৰৈ জীৱনে মৰণে মাথো মোৰে হৈ তোমাৰ মৰমতে মৰি আছো মই উশাহৰে বুকু পগলা হৈছিলো মোৰ বুকুৰ মাজতে কৰি যাও তোমাকে ৰাখিছো মোৰ হিয়াৰ মৰমবোৰ কৰি যাও তোমালে হাসিছো মোৰ মন কাজিৰঙা প্ৰেমৰে উঠিছে মোৰ বৰষা মৰমত বুকুতে নামিছে মোৰ মন কাজিৰঙা প্ৰেমৰে উঠিছে মোৰ বৰষা মৰমত বুকুতে নামিছে দূৰে দূৰে নৰবা অভিমানী নহবা ও জান মৰমিও ও জান মৰমিও হয়নে সপোনে তুমি আছা ৰৈ জীৱনে মৰণে মাথো মোৰে হৈ তোমাৰে মৰমতে মৰি আছো মই উশাহৰে বুকু পগলা হৈছিলো মোৰ বুকুৰ মাজতে কৰি যাও তোমাকে ৰাখিছো মোৰ হিয়াৰ মৰমবোৰ কৰি যাও তোমালে হাসিছো যোগীবাৰী আৰু জাপি হৈজীয়া গাঁৱৰ সম উপস্থিত ৰাইজ আপোনালোকৰ মাজত আমাৰ এই সৰগৰী বিবাহকে মুখ্য কৰি খুব সুন্দৰকৈ আপোনালোকে হেৰাই যোৱা ধূলি আশাত কেইখনমান শুনিবলৈ পাব বা উপভোগ কৰিবলৈ পাব কিন্তু এইখিনিতে মই ৰাইজক দুই হাত জোৰ কৰি সেৱা জনাইছো আমাৰ হে কৰুণা গগৈ মোৰ বৰ শ্ৰদ্ধাৰ ককাই দিও লগতে একালৰ মই এইখন গাঁৱৰ পৰা ওলাই গৈছো ঢোল লিখিছিলো টং কোঁৱৰ আজি আমি একেখন চোতালতে একেলগে একেপাত ঢোলৰ খোলাতে আমি উপস্থিত হৈছো এয়া হৈছে টং কোঁৱৰ অসমৰ বিভিন্ন ঠাইত এজন বিহুৱা এজন ঢুলীয়া ওজা বুলি সকলোৱে চিনি পায় সেয়েহে মই আপোনালোকৰ মাজত চিনাক্ত কৰি দিছো আৰু এনেধৰণে চিত মোৰ বংশগত ভাইটিও হয় সেয়েহে আপোনালোকৰ মাজত আচাপৰ ঢোল পৰিৱেশন কৰিব আপোনালোকে যাতে সকলোৱে তেওঁক সহায় কৰে তেওঁক এখন ফুলা গামোচা দি সম্বৰ্ধনা জনাব বিজিত ফুকন ডাঙৰীয়ালৈ আৰু এই চেগতে আজি মোৰ বন্ধু
আপোনালোকে সকলোৱে পৰিচিত জিনজিন মইনা পাইছিলে নে সেই জিনজিন মইনা বনোৱা পৰিচালনা কৰা সুৰ দিয়া লিখক এই হৈছে ৰঞ্জিত গগৈ আৰু বিভিন্ন শিল্পী আহিছে আপোনালোকৰ মাজত পৰিচিত কৰি যাম ক্ষমা করে আমি বিশ্ববিখ্যাত ওজা মহাই ওজার অনুপ্রেরণারে মোর গুরু শ্রী রঞ্জিত গগৈ কেবল আখিরাত লই আমি আমার অনুষ্ঠানে আরম্ভ করিব ওলাইছো ধৰিছে হে ৰঙা গোলাপ তোমাৰে খোজ
মনতে ভাহিছে প্ৰণয়ৰ মিঠা সুবাস আলি বালি মোৰ মন তোমাতে মগান আমাৰ প্ৰেমৰ হ'ব জানা শুভ মধুৰ লগন আলি বালি মোৰ মন তোমাতে মগান আমাৰ প্ৰেমৰ হ'ব জানা শুভ মধুৰ লগন জনম জনমৰে হৈদম তোমাৰে বুকুৰে সাঁচি পাতত লিখি লোৱা প্ৰতিটো পলতে থাকিম মই কাষতে তুমিয়ে মোৰ কৃষ্ণ চূড়া কত চকুৰে তোমাক চালে সপোনৰে ৰং ভাহি আহে মনৰে গোপন কোঠালিতে মিঠা মিঠা লগা অনুভৱে তোমাৰে বতদানে দেহে মনে আবিৰ খানে জনম জনমৰে হৈদম তোমাৰে বুকুৰে সাঁচি পাতত লিখি লোৱা প্ৰতিটো পলতে থাকিম মই কাষতে তুমিয়ে মোৰ কৃষ্ণ চূড়া